तिंगखांगर राजगढ़ कृषक मुक्ति संग्राम समितिर अनशन कार्यसूची नतुन उद्योग नीतिर अध्यादेश प्रत्याहार करा आरु अखमबाखिर भूमिर अधिकार सुरक्षित करार दाबीत कृषक मुक्ति संग्राम समिति छात्र मुक्ति संग्राम समिति चाह श्रमिक मुक्ति संग्राम समिति राजगढ़ आंचलिकर ए अनशन कार्यसूची राज्य सरकार केबिनेट सिद्धांत प्रत्याहार दाबी संगठनटर अनशन कार्यसूची रूपायण एक कार्यसूची जरिए नतुन भूमि नीति अध्यादेश शीघ्र प्रत्याहार दाबी जाना सरकारक नतुन उद्योग नीतिर अध्यादेश प्रत्याहार करा आरु अखमबाखिर भूमिर अधिकार सुरक्षित करार दाबी केबाटाओ गुरुत्वपूर्ण विषय सम्बलित एखन स्मारकपत्र तिंगखांग राजचक्रर विषय जरिए अखमर मुख्यमंत्रीलै प्रेरण करे। प्रथम कथा तो হৈছে কি ইতিমধ্যে অসম চৰকাৰে সৰ্বানন্দ সোণোৱাল চৰকাৰে বিজেপি চৰকাৰে ইতিমধ্যে অসমীয়া জাতিটো হত্যা কৰাৰ পৰিকল্পনা কৰিছে। সেই কথাটো নিশ্চয় আপোনালোকে সকলোৱে জানে। কেব আনিলে কা আনিলে তাৰপিছত ইতিমধ্যে বাংলাদেশী আনিব তেওঁলোকে তো একেবাৰে কৈ দিলে যে কেইটামান মুছলিম কেইজনমান বাংলাদেশী। ঠিক তেনেধৰণে এতিয়া অসমীয়া জাতিটো একেবাৰে হত্যা কৰাৰ যি পৰিকল্পনা কৰিছে তাৰমানে আমাৰ ভূমিকনো তেওঁলোকে আমাৰ হাতৰ পৰা লৈ যাব সেই ব্যৱস্থাটো কৰিছে। এই ক্ষেত্ৰত আমি এটা কথা কৈছোঁ অসম চৰকাৰক আৰু সকলো ৰাইজকে আহ্বান জনাইছোঁ, গাঁৱৰ ৰাইজক আহ্বান জনাইছোঁ যে আমাৰ গাঁও অঞ্চলত মাটি সাধাৰণতে ম্যাদী মাটি নাই। প্ৰায় সংখ্যক মাটিয়ে আমাৰ মানে চৰকাৰী মাটি আৰু সেই চৰকাৰী মাটিসমূহ ইতিমধ্যে হেৰি কি বুলি কয় উদ্যোগীকৰণ কৰাৰ যেতিয়া ব্যৱস্থা কৰা হ'ব তেতিয়া কোনো কাৰণতে কোনো নীতি নিৰ্ধাৰণ নকৰাকৈ তেওঁলোকে উদ্যোগীকৰণ কৰিব সেইবোৰ সম্পত্তি। গতিকে আমি ইতিমধ্যে ভূমিহীনলৈ ৰূপান্তৰ হ'ম। গতিকে সেইকাৰণে আমি এটা কথা ক'বলৈ বিচাৰিছোঁ চৰকাৰক যে এই হঠকাৰী সিদ্ধান্তটো প্ৰত্যাহাৰ কৰি আৰু সবাদে মই আপোনাক এই মঞ্চৰ পৰা এটা কথা ক'বলৈ বিচাৰিছোঁ যে ভূমি সুৰক্ষা অসমীয়া খিলঞ্জীয়া জাতিৰ ভূমি সুৰক্ষাৰ কাৰণে আন্দোলন আপুনি আমাক কৰাইছিল আৰু সেই আন্দোলন প্ৰক্ষেপিতত সেই আন্দোলনৰ সময়ত আপুনি এটা কথা কৈছিল যে ভূমি নীতি তৈয়াৰ কৰি অসমৰ জনগণক খিলঞ্জীয়া জনজাতিক অসমৰ খিলঞ্জীয়া জাতিক মানে ভূমি সুৰক্ষা দিব লাগে বুলি আপুনিয়ে আমাক চিঞৰাইছিল আৰু এতিয়া আপুনি সেই নীতি বহিৰ্ভূত কাম কৰি অসমীয়া জাতিৰ হাতৰ পৰা মানে ভূমিখিনি হস্তান্তৰ কৰিবলৈ বিচাৰিছে বনিয়া হাতত। গতিকে এই ক্ষেত্ৰত আপোনাক আমি এই মঞ্চৰ পৰা আহ্বান জনাইছোঁ যে যিকোনো প্ৰকাৰে এই যি আপোনালোকৰ অধ্যাদেশ মানে হেৰি কি বুলি কয় নিৰ্দেশনা দিছে সেই নিৰ্দেশনা বাতিল কৰিব লাগে আৰু অসমীয়া জাতি গ্ৰাম্য অঞ্চল অসমীয়া জাতিক মানে ভূমি সুৰক্ষাৰ পৰা মানে কোনো কাৰণতে বঞ্চিত কৰিব নালাগে আৰু বনীয়া হাতত যাতে কোনো কাৰণতে মাটিসমূহ গুচি নাযায় তাৰ বাবে আমি আহ্বান জনাইছোঁ। 29 জুন 2020 তাৰিখে অসমৰ কেবিনেটে যিখন জাতিধ্বংসী বিধেয়ক আনিলে কেবিনেটত পাছ কৰাইছে সেই বিধেয়কখনৰ অধ্যাদেশৰ জৰিয়তে অসমীয়া জাতিৰ অসমীয়া মানুহৰ অসমীয়া ভূমিপুত্ৰসকলৰ মাটি আমাৰ হাতত নাথাকিব, আমাৰ অধিকাৰ নাথাকিব। এই অধিকাৰ এনেধৰণে যাবগৈ ৰাম অবতা ভূৰক্ৰিয়া কৈলাশ লোহিয়া সুৰেশ পিঠানিক আমি যেনেধৰণে তেখেতসকলে বেদখলভাৱে যিমান ধৰণে শ শ বিঘা মাটি আমি তেখেতসকলে লৈ আছিল তেখেতসকলক যেনেধৰণে আমি উচ্ছেদ কৰিছিলোঁ তেখেতসকলক আমি যেনেধৰণে তেখেতসকলৰ মাটি কাঢ়ি লৈছিলোঁ আমি সেইসকলৰ মাটি এতিয়াৰ পৰা আমি তেখেতসকলে যদি শ শ বিঘা হাজাৰ হাজাৰ বিঘা মাটি যদি তেখেতসকলে লৈ থাকে আমি তেখেতসকলৰ পৰা ল'ব নোৱাৰোঁ। আপোনালোকে নিশ্চয় জানে অসমত বৰ্তমান 28% লোক হ'ল ভূমিহীন, 32% লোক আপোনাৰ আধিয়া খেতি কৰি মানুহে জীৱন জীৱিকা কৰি আছে আৰু বাকীসকলৰ শ শ বিঘা শ শ বিঘাৰ মাটি ব্ৰহ্মপুত্ৰ বুকুত প্ৰতি বছৰে জাহ যায় বা আৰু হাজাৰ হাজাৰ বিঘা প্ৰতি বছৰে বানপানীত জাহ যোৱাৰ ফলত মানুহে খেতি কৰিব নোৱাৰা অৱস্থা হয়। তাৰপিছতো এখন থলুৱাৰ বৃদ্ধি এখন খিলঞ্জীয়াৰ বৃদ্ধি এখন ভূমি আইন আনি যিখন ভূমি আইনৰ জৰিয়তে কোনো অধ্যাদেশ কোনো মানুহৰ পৰা তেখেতসকলে কোনো অপিনিয়ন নোলোৱাকৈ কোনো মানুহৰ পৰা তেখেতসকলে পাব্লিক জাজমেণ্ট নোলোৱাকৈ তেখেতসকলে কেনেকৈ এনেকুৱা এখন অধ্যাদেশ জাৰি কৰিব বিচাৰিছে, কি কাৰণে তেখেতসকলে এনেকুৱা এখন জাতিদ্ৰোহী এখন ভূমি আইন আনিব বিচাৰিছে। গতিকে সৰ্বানন্দ সোণোৱাল চৰকাৰ হিমন্ত বিশ্ব শৰ্মা চৰকাৰক আমি আহ্বান জনাইছোঁ আপোনালোকে এই অধ্যাদেশ অতি শীঘ্ৰে বাতিল কৰক, অন্যথা আমি কৃষক মুক্তি সংগ্ৰাম সমিতি ছাত্ৰ মুক্তি সংগ্ৰাম সমিতি চাহ শ্ৰমিক মুক্তি সংগ্ৰাম সমিতি নাৰী মুক্তি সংগ্ৰাম সমিতি আৰু অসমৰ বাকী দল সংগঠন অসমৰ বাকী যিমান দল সংগঠন আছে সকলো দল সংগঠনক একগোট কৰি আমি এই ভূমি আইনৰ বিৰুদ্ধে তীব্ৰ প্ৰতিবাদ কৰিম আৰু অনাগত দিনত এখন সৰ্বাৰু হিমন্ত চৰকাৰ যেতিয়ালৈকে ইয়াৰ পৰা নচ্ছাদ কৰিব নোৱাৰিম 2021 চনলৈকে আমি যেতিয়ালৈকে নচ্ছাদ কৰিব নোৱাৰিম তেতিয়ালৈকে এনেকুৱা অধ্যাদেশ এখন এখন কলা আইন আনি থাকিব। গতিকে সকলো অসমবাসী ৰাইজক
আমি আহ্বান জানাইছোঁ এই অধ্যাদেশৰ বিৰুদ্ধে আপোনালোকে সকলোৱে বাতিল অধ্যাদেশৰ বিৰুদ্ধে আপোনালোকে জনমত গঠন কৰক এই অধ্যাদেশ বাতিলৰ দাবীত সকলোৱে মত পোষণ কৰক আৰু এই অধ্যাদেশৰ বাতিলৰ দাবীত সকলোৱে ৰাজপথলৈ ওলাই আহক আৰু লগতে এই অধ্যাদেশ যেতিয়ালৈকে আৰু লগতে আমি এটা কথাও জনাইছোঁ অখিল গগৈ যিহেতু COVID-19 কৰোণা ভাইৰাছৰ ৰোগত আক্ৰান্ত বুলি গম পাইছোঁ গতিকে সুস্বাস্থ্য তেখেতক অতি শীঘ্ৰে সুস্বাস্থ্য স্বাস্থ্য তেখেতক কৰিবৰ বাবে অনুৰোধ জনাইছোঁ স্বাস্থ্য পৰীক্ষা কৰি উপযুক্ত চিকিৎসা প্ৰদান কৰিবৰ কাৰণে অসম চৰকাৰক আহ্বান জনাইছোঁ। ব্যুৰো ৰিপৰ্ট অসম টুডে।